Hello, বন্ধু বান্ধৱী নতুন এটি ভিডিওলৈ স্বাগতম আজি মই এক বিৰিয়ানি বনাইছো ইয়া দেখিছেন হয় একেবাৰে সহজতে আৰু কম সময়তে এক বিৰিয়ানি বনাব পাৰি বেছি বস্তু প্ৰয়োজন নাই ইয়া পোনপ্ৰথমে বাসমতি চাউল মই আধা কেজি ধুই পখালি সফা কৰি ললো কণী কেটি বইল কৰি বাকলি গুচাই ললো তাৰ পিছত মিডিয়াম সাইজৰ বিলাহী দুটি কুটি ললো পিয়াজ কুটি ললো দুটি হে আৰু আজি কেনেকৈ বনালো ভিডিওটো আপোনালোকৰ মাজলৈ লৈ আহিছো ভিডিওটো চাই থাকিব আগলৈ এয়া কণীকেইটি মই এতিয়া ফ্ৰাই কৰি লওঁ তেল এফালে দেখিছে কেৰাহী পাতি থৈছোঁ তেলো দি দিছোঁ আধা কাপমান মিঠাতেল মিঠাতেলৰ সলনি আপোনালোকে ৰিফাইন তেলত বনাওঁ ক'লেও পাৰি অলৰেডি কণীকেইটা ফ্ৰাই হৈ গৈছে এতিয়া মই এইখিনি নমাই লওঁ প্লেটত একেখিনি তেলতে এতিয়া পিঁয়াজ কেইটুকুৰা দি দিলোঁ অনুমানিক হালধি দি দিব এয়া ৰেড চিলি পাউডাৰ অলপমান আদা ৰচুনৰ পেষ্ট তেজপাত দুখিলা ইলাচি দুটি ডালচেনি এডোখৰ প্ৰয়োজন অনুসৰি নিমখ অলৰেডি পিঁয়াজখিনি সিজিছে এতিয়া মই বিলাহী দি দিলোঁ জিৰা পাউডাৰ আধা চামুচ ধনিয়া পাউডাৰ এক চামুচ বিলাহীখিনি নগলালৈকে এতিয়া এইখিনি ভাজি থাকিব লাগিব অলৰেডি বিলাহীখিনি সিজি গৈছে দেখিছে তেলো বিৰিঙিছেগৈ বিলাহীও গলি গৈছেগৈ এতিয়া চাউলখিনি দি দিওঁ চাউলখিনি দি মেলি গোটেইখিনি ভালদৰে এতিয়া লৰাই লওঁ পাঁচ মিনিটমান ঢাকন দি থলোঁ এয়া দেখিছে অলপমান হেৰি হ'ব ধৰিছে কোমলিব ধৰিছে তাৰ পিছমান তাৰ পাঁচ মিনিটৰ পিছত এয়া আকৌ এনেকুৱা অৱস্থা কালাৰটো দেখিছে কি ধুনীয়া তাৰপিছত এতিয়া কণীকেইটি দি দিছোঁ গৰম পানী দি দিছোঁ ডাঙৰ ডাঙৰ গিলাচেৰে দুগিলাচমান জোখৰ দি দিছোঁ আৰু আন্দাজমতে আপোনালোকে আন্দাজটো পাবই পানী কিমান দিলে ভাল হ'ব বৰ বেছিও দিব নালাগে অলৰেডি এয়া হৈছে আৰু খুব বেছি আৰু 8-9 মিনিটমান এনেকৈ মানে গেছটো মিডিয়াম চাইজত সিজি থাকিবলৈ দিম জুইকুৰা মানে মিডিয়াম চাইজত থ'ম অলৰেডি মোৰ এগ বিৰিয়ানি হৈ গৈছে বনোৱা পদ্ধতিটো বাৰু কেনেকুৱা পালে যদি ভাল পালে লাইক এটি কৰিব শেষত ছাবস্ক্রাইব কৰিবলৈ নেপাহৰিব এয়া খাবলৈ ৰেডি কৰি দিলোঁ মই